এজাক জোনাক অহা হলে আকাশৰ বুকুত শব্দৰে কবিতা লিখা কবিজন হেনো এতিয়া ভাগৰুৱা হেৰুৱাই পেলাইছে আকাশৰ বুকুত নিজা অস্তিত্ব কেঁচা কলিজাৰ শোণিতেৰে লিখা শব্দবোৰ আজি হৈ পৰিছে কাৰাৰুদ্ধ অচল হৈ পৰিছে কবিৰ জিয়া কলমৰ শক্তি এটুকুৰা কোলা মেঘে ক্ৰমান্বয়ে ঢাকি ধৰি গ্ৰাস কৰিছে চন্দ্ৰমাৰ উজ্জ্বলতা অদম্য হাবিয়াস আছিল সেই কবিজনৰ জোনৰ দেশত এটি জোনাকৰ ঘৰ সাজিবলৈ কিন্তু হেঁপাহবোৰ মৰহি গ'ল আশাবোৰ হেৰাই থাকিল আঁউসীৰ বুকুত নাজানো কিয় জোনাকৰ পোহৰো নাইকিয়া হৈ গ'ল হঠাতে কবিজনৰ গতিশীল জীৱনৰ ডেউকা দুখন স্থবিৰ হৈ পৰিল এতিয়া সেই কবিজন ভাৰাক্ৰান্ত হৈ হেঁপাহবোৰক কবৰ দিলে হেঁপাহবিহীন অনুভৱবোৰে মনৰ চাৰিওবেৰত বিষাদৰ প্ৰলেপ সানিছে কবিজনে নিসংগতাৰ কোঠালিত বহি হুপি আছে যন্ত্ৰণাৰ এডাল দীঘলীয়া চিগাৰেট তথাপিও কিন্তু কবিজন আশাবাদী সেয়ে কেতিয়াবা কেতিয়াবা নিসংগতাৰে ভৰপূৰ কোঠালিটোৰ খিৰিকীখন খুলি আকাশখনলৈ একেথিৰে চাই ৰয় সেই কোলা মেঘটুকুৰা আঁতৰাবলৈ এজাক জোনাক অহা হলে আকাশৰ বুকুত থুপীয়া তৰাৰ হাঁহি উপচি পৰিল হয় আকাশৰ বুকুত থুপীয়া তৰাৰ হাঁহি উপচি পৰিল হয়